নমস্কাৰ বন্ধুসকল, মই জিতু গগৈ আপোনালোকে চাই আছে জিতু ৱৰ্ল্ড। সকলোকে এই চেনেললৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব কি ধৰণে এখন ফটোৰ বেকগ্ৰাউণ্ড চেঞ্জ কৰা হয় ফটোশ্বপৰ যোগেদি, আৰু এই ফটোখন নতুনকৈ এটা বেকগ্ৰাউণ্ডত কেনেকৈ বহাব পাৰি। ফুল ডিটেইলছ আপোনালোকে জানিব পাৰিব। তো গোটেই বস্তুটো শিকোৱাৰ আগতে আপোনালোকৰ বাবে এটা সৰু ৰিকুৱেষ্ট, যদিহে চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো বজাই দিব, তেতিয়া মই বনোৱা এনেকুৱা ভিডিঅ'সমূহ নটিফিকেশ্যনসমূহ আপোনালোকে আগতীয়াকৈ পাব। তো আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে ফটোশ্বপটো খুলি লওক। ফটোশ্বপটো খুলি লোৱাৰ পাছত আপুনি যোনখন ফটো বেকগ্ৰাউণ্ড চেঞ্জ কৰিব সেই ফটোখন ল'ব লাগিব। মই দুটা ফটো, এটা আৰু বেকগ্ৰাউণ্ডটো মই চইচ কৰি লৈছোঁ। দুইটা মই ফটোশ্বপত খুলি লৈছোঁ। খুলি লোৱাৰ পাছত এইটো বেকগ্ৰাউণ্ডটো মই এতিয়া ছাইড কৰি থৈছোঁ। এতিয়া আমি এই ফটোখন, এখন ফটো দেখিছে নহয়, এই ফটোখনৰ আমি বেকগ্ৰাউণ্ড চেঞ্জ কৰিব লাগে। আৰু বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি আমি নেক্সট আমি এই বেকগ্ৰাউণ্ডত বহাম। কি ধৰণে বহাম চাই লওক। সাধাৰণতে ফটোৰ বেকগ্ৰাউণ্ডটো ফটোশ্বপত আপোনাৰ এই লাচু টোলডালো কাটিব পাৰি আৰু আপোনাৰ ইৰেজাৰ টোলো ব্যৱহাৰ কৰিব পাৰে। এই দুইটা টোলে ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই আজি আপোনালোকক পেন টোলে কাটি দেখাম কি ধৰণে কাটে, আৰু পেন টোলে কাটিলে পুৰা পাৰফেক্ট হয় আৰু উজু হয়। তো ঠিক আছে, আহক টোলডাল ছিলেক্ট কৰি লওক। তাৰপাছত কটাৰ আগতে ফটোখন অলপ ডাঙৰ কৰি লওক আৰু ধুনীয়াকৈ এটা ছাইডৰ পৰা এক ষ্টাৰ্ট কৰি দিয়ক। যদি মিষ্টেক হৈ যায় এনেকৈ কণ্ট্ৰল জেড মাৰি দিব যদি ভিতৰত সোমাই যায়। তো আহক অলপ মই স্পীড কৰি দিছোঁ, আপোনালোকে লাষ্টত আকৌ কেনেকৈ কৰিবলৈ মই দেখাই আছোঁ। অলপ এইটো ফাষ্ট কৰি দিওঁ। এতিয়া আমি পুৰা শেষৰ পৰ্যায়ত আছোঁ। আমি য'ৰ পৰা ডাৰ্কটো উলিয়াইছিলোঁ তাতে আমি এইটো আমি এক পাই গ'লোঁ। ইয়াতে সৰু কৰি দিয়ক, য'ৰ পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ তাৰ লগত জইন কৰি দিয়ক। তাৰপাছত লেফ্টত ক্লিক কৰি দিব, মেক্স ছিলেকশ্যনত যাব, ইয়াত ফেডাৰ ৰেডিয়াছটো আপোনাৰ 2 কৰি দিব, তাৰপাছত অ'কে কৰি দিব। তাৰপাছত এইটো কণ্ট্ৰল এক্স মাৰি কাট কৰি দিব, হৈ গ'ল। এইটো দেখিছে বেকগ্ৰাউণ্ডটো কাট খাই ওলাই আহিলে। তাৰপাছত এতিয়া কি কৰিব, নেক্সট আপোনাৰ যোনটো বেকগ্ৰাউণ্ডত আপুনি ফটোখন নিব তাত আপুনি টানি লৈ আহিব। টানি লৈ অহাৰ পাছত ইয়াত আপুনি এডজাষ্ট কৰি দিয়ক, এনেকৈ আপুনি এডজাষ্ট কৰিব। দেখিছে এডজাষ্ট হৈ গ'ল। এনেকৈ গোটেই বেকগ্ৰাউণ্ডটো চেঞ্জ কৰি বেলেগ এখন আপুনি বেকগ্ৰাউণ্ড লগাব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, আৰু যদিহে ভাল পালে তেনেহ'লে এটা লাইক মাৰি দিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। বাই বাই।